ৰাতি যাবগে না না এইটো কথা তাৰ পিছত এই যে জুমা কিটা থাকি যাব এইকিটা আনি এক ফুটি থৈ চালান খাম এটা ৰাতি মানে গছত ধৰি থকা ধৰি হেতাৰ পিছত ইয়াৰ পাখালে দিনটো নালাগে আমি পালন কেন্দ্ৰত যিখন আমাৰ চমনি বাৰী আছে ইয়াতে পূৰ্বৰ তুলনাত এইবাৰ যথেষ্টখিনি ভাল ফলাফল দেখুৱাইছে হেৰি চুমৰ মুগা পালকসকলে মুগা পালন কৰি আমি দেখিবলৈ পাইছোঁ প্ৰায় 1 লাখৰ ওপৰৰ মুগা এইবুলি পোৱাৰ সম্ভাৱনা আছে আৰু দেখিছোঁ তেনেকৈ ইতিমধ্যে প্ৰায় 80,000মান পকা মুগা তেওঁলোকে সংগ্ৰহ কৰিলে আমাৰ এইখন চালুকীয়া ননি পলু পালন কেন্দ্ৰত চুমপুলি এইখিনি ৰোৱা আজি প্ৰায় 2007-08 চনত আৰম্ভ হৈছিলে আৰু তাৰপৰা আমি 4-5 বছৰ ইতিমধ্যে পালন কৰা হৈছিলে ইমান বেছি ভাল ফল পোৱা নাছিলে এইবাৰ কিন্তু যথেষ্ট ভাল ফল পোৱা আমি পৰিলক্ষিত হৈছোঁ আৰু ওচৰত থকা যিখন আমাৰ গুৰুচৰণীয়া পথাৰ আছে টিংৰাই তাতো আহি মানে বেলেগ মানে আমাৰ ঢকুৱাখানা ধেমাজি তাৰপৰা শিৱসাগৰ চৰাইদেউ তেওঁলোক সেইবিলাক জেগাৰ পৰা পলুপালক আহি ইয়াত পালন কৰিছে তেওঁলোকৰ ভাল ফলাফল মানে পাইছে আমি ইয়াৰ পৰা যথেষ্ট ভাল পাইছোঁ তাৰমানে আমি দেখিবলৈ পাইছোঁ যে আগতকৈ যথেষ্টখিনি উন্নত ফলাফল দেখি আমি নিজে আমাৰ যিসকল কৰ্মচাৰী থাকে সেইসকল সকলো আমি আগ্ৰহী হৈছোঁ আৰু আগলৈও চাগে এনেকৈ ভাল ফলাফল পাম বুলি ভাবিছোঁ লগতে ইয়াতে এষাৰ কথা ক'ব পাৰোঁ মই যে বতৰেও ইয়াত আমাক সহায় কৰিছে বুলি ক'ব পাৰোঁ আগৰ যোৱা বছৰৰ নিচিনা তাৰ আগবছৰৰ নিচিনা বৰ বেছি এইবুলি বতৰে আমাক বাধা দিয়া নাই ধুমুহা বৰষুণ তেনেকৈ নাই শিল বৰষুণো নাই সেইটো ক্ষেত্ৰতো যথেষ্টখিনি আমাক সহায় কৰিছে বুলি আমি ক'ব পাৰোঁ শিক্ষক হাইস্কুলৰ মই বৰ্তমান এতিয়া অৱসৰৰ পাছত মুগা পালন কৰিবলৈ আৰম্ভ কৰিছোঁ মষ্ট প্ৰবেবলি মুগা খেতিটোৱে আমাৰ জনসাধাৰণক যথেষ্ট উপকৃত কৰিব বুলি মোৰ ধাৰণা আৰু এইবছৰ আমি সফলতা দেখিবলৈ পাইছোঁ আমাৰ টিংৰাই ফাৰ্মত বিশেষকৈ বিভিন্ন ঠাইৰ পৰা কেইবাগৰাকী মুগা পালক আহিছে তেখেতলোকে যথেষ্ট মুগা উৎপাদন কৰি ইয়াৰ পৰা লৈ গৈছে কিন্তু আমাৰ স্থানীয় মুগা পালকসকলৰ বৰ বেছি হেৰি দেখা নাই কিন্তু হ'লেও আমি আমাৰ 4জন আমি কৃষকে ইয়াত মুগাৰ কাৰণে যথেষ্ট চেষ্টা কৰিছোঁ।